নমস্কাৰ, আজি মই আপোনালোকৰ মাজলৈ ইলিচ মাছৰ ৰেচিপিৰ লগতে এটা হেলদি পিটিকা ৰেচিপি লৈ আহিছোঁ। ইলিচ মাছ নভজা আৰু ভাপত নিদিয়াকৈনো কেনেকৈ বনায় তাকে মই আজি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। সেয়ে মই ফ্ৰেছ 4 টুকুৰা ইলিচ মাছ লৈ তাত অকণমান নিমখ হালধি সানি ৰাখি দিলোঁ। এতিয়া মই মিক্সিৰ সৰু জাৰটো ল'লোঁ, তাত মই এটা পেষ্ট তৈয়াৰ কৰিম। সেয়ে মই ধুই ৰখা বগা সৰিয়হ 1/4 চামুচ এখনেৰে 2 চামুচ আৰু ক'লা সৰিয়হ মই 2 চামুচ দি দিলোঁ। ইচ্ছা কৰিলে আমি যিকোনো এবিধ সৰিয়হও ইউজ কৰিব পাৰোঁ। আৰু লগতে মই 3টা কেঁচা জলকীয়া আৰু 1 সৰু চামুচেৰে 1/2 চামুচ নিমখ দি দিলোঁ। সৰিয়হখিনি গ্ৰাইণ্ড কৰোঁতে কেঁচা জলকীয়া আৰু নিমখ দিলে তিতাৰ ভাৱ নাথাকে। তাৰপিছত ইয়াত মই 4 চামুচমান পানী দি দিলোঁ। পানী দিয়াৰ পিছত এইখিনি মই গ্ৰাইণ্ড কৰিবলৈ দিলোঁ। এতিয়া মই আঞ্জাখন বনাবৰ কাৰণে এটা মিডিয়াম চাইজৰ পিঁয়াজ, 1 আলু, 1 বিলাহী আৰু 3টামান জলকীয়া কাটি লৈছোঁ। আনপিনে গেছত গৰম হ'বলৈ দিয়া কেৰাহীটো গৰম হোৱাত তাত মই মিডিয়াম চামুচ এখনেৰে 2 চামুচ সৰিয়হৰ তেল দি দিলোঁ। তেল গৰম হোৱাত তাত মই অকণমান ক'লা জিৰা দি দিলোঁ। ক'লা জিৰাখিনি ফুটিবলৈ ধৰাত ইয়াত মই কাটি ৰখা পিঁয়াজ, জলকীয়া আৰু আলুখিনি দি দিলোঁ। আলু আৰু পিঁয়াজখিনি মই লৰাই লৰাই 1/2 মিনিটমান ভাজি থাকিলোঁ। তাৰপিছত গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ। তাৰপিছত ইয়াত মই প্ৰয়োজন অনুযায়ী অকণমান হালধি আৰু অকণমান নিমখ দি দিলোঁ। হালধি আৰু নিমখখিনি দি এইখিনি পুনৰ মই ভাজিবলৈ ধৰিলোঁ। পুনৰ পিঁয়াজ আৰু আলুখিনি অকণমান টাইম ভজাৰ পিছত ইয়াত মই কাটি ৰখা বিলাহীটো দি দিলোঁ। বিলাহী, পিঁয়াজ, আলুখিনি মই পুনৰ ভাজিবলৈ ধৰিলোঁ। অকণমান টাইম ভজাৰ পিছত গেছৰ ফ্লেমটো ল' মিডিয়াম কৰি ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। 1/2 মিনিটমান পিছত এইখিনি মই ঢাকনি গুচাই লৰাই দিলোঁ। বিলাহী আৰু পিঁয়াজখিনি মুজি যোৱাকৈ ভজা হোৱাত ইয়াত মই 1 গিলাচতকৈ অকণমান কম গৰম পানী ঢালি দিলোঁ। পানীখিনি দি মই এইখিনি লৰাই দিলোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি ঢাকনি মাৰি এইখিনি উতলিবলৈ দিলোঁ। এতিয়া মই বনাই লোৱা সৰিয়হৰ পেষ্টটো চেকি ল'ম। সেয়ে ইয়াত মই 1 কাপমান ঠাণ্ডা পানী দি দিলোঁ। তাৰ কাৰণে মই এটা বাতি ল'লোঁ। বাতিটোত 1 চেকনি লৈ মিক্সাৰ জাৰটোত থকা সৰিয়হৰ পেষ্টটো ইয়াত ঢালি দিলোঁ। চেকি নিদিয়াকৈও খোৱা যায়, কিন্তু চেকি দিলে সোনকালে সৰিয়হ হজম হয়। আৰু এয়া চাওক, মোৰ সৰিয়হৰ চেকি লোৱা পানীখিনি হৈ গ'ল। এতিয়া মই ঢাকনি গুচাই উতলি থকা আঞ্জাখনত সৰিয়হৰ পানীখিনি ঢালি দিলোঁ। সৰিয়হৰ পানীখিনি ঢালি দি মই আঞ্জাখন পুনৰ উতলিবৰ কাৰণে গেছৰ ফ্লেমটো বঢ়াই দিলোঁ। আঞ্জাখনত পুনৰ মই 1/2 কাপমান পানী দি দিলোঁ। সৰিয়হৰ পানীখিনি দি উতলিবলৈ ধৰা আঞ্জাখনত মই নিমখ হালধি সানি ৰখা মাছৰ পিচকেইটা দি দিলোঁ। মাছৰ পিচকেইটা দি আঞ্জাখন মই লৰাই দিলোঁ। আঞ্জাখন লৰাই দি গেছৰ ফ্লেমটো মিডিয়াম কৰি মই ঢাকনি মাৰি এইখিনি সিদ্ধ হ'বলৈ দিলোঁ। তিনি মিনিটমান পিছত ঢাকনি গুচাই মই উতলি থকা আঞ্জাখন পুনৰ লৰাই দিলোঁ আৰু মাছকেইটুকুৰ মই ওলোটাই দিলোঁ। আঞ্জাখন লৰাই দি মাছ মই অকণমান টেষ্ট কৰি চাই সিদ্ধ হৈছেনে নাই ওলোটাই দিলোঁ। তাৰপিছত ঢাকনি মাৰি মই পুনৰ সিদ্ধ হ'বলৈ দিলোঁ। এতিয়া গেছৰ ফ্লেমটো মই অকণমান বঢ়াই দিলোঁ। তাৰপিছত 3 মিনিটমান উতলিবলৈ দিলোঁ। 3 মিনিটমান উতলাৰ পিছত পুনৰ মই ঢাকনি গুচাই এইখিনি লৰাই দিলোঁ। আঞ্জাখন লৰাই দি মোৰ নমাবৰ হৈছে, সেয়ে ইয়াত মই ৰং হ'বৰ কাৰণে 1/2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিলোঁ।
জলকীয়ার গুড়িখিনি দিয়ে আঞ্জাখন মই পুনৰ লৰাই দিলোঁ। তাৰপিছত নুমৰ আগে আগে মই ইয়াত এচামুচ কেঁচা সৰিয়হৰ তেল দি দিলোঁ। ইলিশ মাছৰ আঞ্জাখনত কেঁচা সৰিয়হৰ গোন্ধটো বহুত ভাল লাগে। ইলিশ মাছত যিহেতুকে বহুত কাঁইট, এনেকুৱাকৈ বনালে খাবলৈ সুবিধা হয়। মাছখিনি দিয়াৰ পিছত ঢাকনি মাৰি মই এইখিনি 7 মিনিটমান সিদ্ধ কৰিলোঁ আৰু এয়া মোৰ ইলিশ মাছৰ আঞ্জাখন হৈ গ'ল। এতিয়া মই পিটিকাটো বনাম। সেয়ে এটা বাউল ল'লোঁ। বাউলটোত মই দালিত দি সিদ্ধ কৰি লোৱা এটা মিডিয়াম চাইজৰ আলু, দুটা ভাতকেৰেলা আৰু ভাতত দি সিদ্ধ কৰি লোৱা দুটুকুৰা ৰঙালাও ইয়াত দি দিলোঁ। তাৰপিছত সেইখিনিৰ ওপৰত মই কাটি লোৱা অলপমান ধনিয়া দি দিলোঁ। ধনিয়াখিনিৰ লগতে মই এটা মিডিয়াম চাইজৰ কাটি লোৱা পিঁয়াজ আৰু 3টা ইয়াত কাটি লোৱা জলকীয়া দি দিলোঁ। তাৰপিছত ভাজি গ্ৰাইণ্ড কৰি লোৱা তিলৰ গুড়ি মই অকণমান ডাঙৰ চাহ চামুচ এখনেৰে 2 চামুচ দি দিলোঁ আৰু লগতে মই ইয়াত প্ৰয়োজন অনুযায়ী নিমখ দি দিলোঁ আৰু এচামুচ কেঁচা সৰিয়হৰ তেল দি দিলোঁ। তাৰপিছত এই আটাইখিনি মই পিটিকা কৰি ল'লোঁ। আমি পটেটো মেচাৰেৰেও মেচ কৰি ল'ব পাৰোঁ। ৰেচিপি দুটা চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।